ওয়েল গাইস, দিস ইজ অবস্থা বড়া আপনাদের কাছে বাস্তব মে ভালো দেন কাল স্যার সোয়াজি কই আছো আমি আপনার ঠিকই জান ঠিকই জানার মানে আমার সাউন্ড সেট লাগি আছে কে দিনে আসলে মেটা মেবি নো সাত দিনে আমার আসলে মেটা মেবি আমার তার মানে সাউন্ড সেট লাগি আছে তো আজি কত দিন আজি আহিব আমার কোনো আহি পেলাই পাই গলহি আর চুলি তুলি অবস্থা পুরা বেয়া হয়েছে সো এতিয়া প্রোগ্রাম নাই আমার সাউন্ড টাউন গোটেখিনি ঢাকি থাকা আছে আমি রাতে থাকো ইয়াতে থাকো মানে পাল চাল দি মেলায় এইফালে আমার ঋষি আছে আমার রিঙ্কুদা জোতা পিনি আছে রেডি হয়ে হয়ে আছে আর এইফালে আমার অঙ্কুদা পুরা শুই আছে আর পিনে আমার লাইটিংয়ের চন্দনদা সো আমি এতিয়া রেডি হওয়া আর মো জোতা সোতা পিন্ধু একু পিন্ধা নাই আহি পাইছো এতিয়া আর অলপমান দেরি পিছতে স্টার্ট হব আর আমি বক্সর কভার সভার অতালো এইবিলাক দেখেছে নয় তারপর স্টেজত সাইড ফিট লাগি আছে এফিলে এয়া এইফালে সাইড ফিটর কভার অতাবলে আছে আমার রিঙ্কুদায় সব বস্তুখিনি সিজিল করে লেছে মানে কি কয় রিঙ্কুদা কিবা এটা কয় রিঙ্কুদা এফিলে চা এ রিঙ্কুদা পুরা বিজি নাকি এফিলে কিবা এটা কয়া গজব বেজতি ক্লাস কইছে মানে আমার যদি চাহ নপায় রে এক লাজু কে দিছে না হাঁহি আছে মিচিক মিচিককে হাঁহি আছে এতিয়া আমি গান চান লগাবলৈ কৈছে গান চান এটা লগাই লওঁ বাকী আমাৰ বস্তু কি কি লাগি আছে দেই ষ্টুডিঅ' মাষ্টাৰ ছয় মেচিন লাগি আছে দুটা তাৰপিছত ষ্টুডিঅ' মাষ্টাৰ তিনি লাগি আছে এইফালে দুটা তাৰপিছত এইফালে ক্ৰছ অভাৰ এইফালে দুই মেচিন ক্ৰাউন আছে চাৰি মেচিন আছে তাৰপিছত ইকুৱেলাইজাৰ আছে আৰু চিনেজাৰ আছে চি অ' আছে কটলেছ তাৰপিছত এ কে জি আছে তাৰপিছত আৰু বহুতখিনি আছে এটাকে বস্তু দেখাই যাম চ' মই এতিয়া গান এটা লগাওঁ তাৰপিছত আৰু মেলাখন মানে গোটেই মেলাখন তাৰপিছত দেখাওঁ এইফালে মেলা হৈ আছে ন দেখিছেনে গোটেই মেলাত কি কি পায় কি কি নাপায় সকলোখিনি দেখাইছোঁ তো গাইজ এতিয়া মেলা এখন চাওঁগৈ অকণমান চ' অকণমান দেৰি পিছততো মানস প্ৰবীণ প্ৰগ্ৰেম ষ্টাৰ্ট হৈ যাব চ' তেতিয়া একদম বিজি হৈ যাম তেতিয়া আপোনালোকে মেলা চেলা ক'ত কি পায় কি নাপায় সকলোখিনি দেখাব নোৱাৰিম চ' এতিয়াই মানে একো হোৱা নাই এতিয়ালৈকে প্ৰগ্ৰেম দিছেনে ষ্টেজ পূৰা খালী হৈ আছে ইয়াতে লাইটিং চেক কৰি আছে মই চাউণ্ড অকণ চেক মানে চালোঁ আৰু ক'ত কিবাকিবি কেবুল চেবুল আছিলে চব ঠিকে আছে সাত দিনটো একে এনেকৈ আছে গাইজ কেমেৰা কোৱালিটিটো বেয়া হ'ব পাব পাৰে কাৰণ ৰাতি ইমান কোৱালিটিটো ভাল নহয় ন চ' সেইটো কাৰণে এফালৰ পৰা এনেকৈ দোকানখিনি চাই চাই যাওঁ এফালৰ পৰা য'ত য'ত যি যি পায় এফালৰ পৰা এনেকৈ চাই একপাক ঘূৰিমাওঁ তাৰপিছত আৰু প্ৰগ্ৰেম ষ্টাৰ্ট হৈ যাব আমাৰ আৰু গাইজ এয়া আপোনালোকে দেখিছে গাহৰি আছে চিকেন আছে তাৰপৰা বহুত কিবাকিবি আছে আমাৰ বায়ে পূৰা মানে এইকেইদিন সাতদিন পূৰা কষ্ট কৰি আছে চ' এইফালে চাইমদ আছে আৰু হাঁহো আছে চ' এইছ গোটেই মানে গাহৰি আৰু চাইমদৰ দোকান এইটো চাইডে মানে গোটেইখিনি আৰু গাহৰি আৰু চাইমদ গাহৰি চাইমদেই দেখিছে ন পূৰা মানে এয়া মিছা মাছ গাইছ মিছা মাছ চব কিমান ডাঙৰ ডাঙৰ মিছা মাছ এইবিলাক এইফালে কাপোৰৰো দোকান আছে এইবিলাক চব হাতে বনোৱা বোলে বোৱা হয় কাপোৰৰ দোকান এয়াও চালোঁ ভাল লাগিলে খালি বহুত দাম কৈছে দিয়ে বস্তু বহুত দামী লাগিলে মানে কিন্তু কাপোৰখিনি ভাল আছে মোৰ কেইটামান বস্তু মন আছিলে ল'বলৈ কিন্তু পইচাৰ কাৰণে দিগদাৰ আছে এইবিলাক মানে গামোচাবিলাক আজি দোকানত মানে এতিয়া প্ৰগ্ৰেম ষ্টাৰ্ট হোৱাৰ আগত কিবা গাহৰি চাহৰি কিবাকিবি খাই ল'লোঁ আৰু প্ৰত্যেকটা দোকানত পুৰা পুৰা মানে লাভ হৈছে ন প্ৰত্যেক কেনেকুৱা কৈছে বিকি এ বেয়া মানুহ নাই আজি কি হয় চাই লওঁ জুবিন অহাৰ কথা আছে জুবিন আহিব কিবা চিনেমা প্ৰমোশ্যনৰ কাৰণে আৰু গান গাবলৈ আহিব মানস প্ৰবীণ চ' খাই ল'লোঁ আৰু আৰ্টিষ্ট কোনোবা কোনোবা আহিব চ' সেইকাৰণে প্ৰগ্ৰেম ষ্টাৰ্ট হোৱাৰ আগতে খাই ল'লোঁ মোৰ হোটেলখন গোলাঘাটৰ হোম ডেলিভাৰী হয় জল্দি বল কাল চবে পানবেল নিকল নাই মিচিং পাকঘৰ ৰ'ব বেনাৰ এখন দেখাই দিছোঁ আছে মোৰ লগত এখন বেক কেমেৰা দেখাই দিব দেখালোঁ বুক দেখালোঁ চ' ডিছক্ৰিপশ্যনতে গোটেই ইনফৰ্মেশ্যন থাকিব তাত গৈ আপোনালোকে মিচিঙৰ মানে যিমানখিনি খাদ্য আছে যদি আপোনালোকৰ হোম ডেলিভাৰী লাগে তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰিব চ' গাইজ এয়া মিচিং পাকঘৰৰ বেনাৰ চ' ইয়াতে আপোনালোকৰ নাম্বাৰ থাকিব মিচিঙৰ যিমানখিনি খানা আছে গোটেইখিনি আপোনালোকে হোম ডেলিভাৰী পাই যাব যদি এই নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰে বাকী এখন ষ্টল বহাইছিলে মানে ইয়াত যোন মেলাত মানে চ' ইয়াতে মানে বহুতখিনি বস্তু ৰাখিছে আৰু গাহৰি আছে চিকেন আছে মাছো আছিলে মাছ এতিয়া খতম হৈছে আকৌ বনাই আছে আকৌ
আকৌ সবতকৈ ইউনিক হৈছে ডিম পোৰা। তো চাইমদ আছে, সাজ আছে, মানে মিচিঙৰ যিমানখিনি খাদ্য আছে নহয় গোটেইখিনি আছে পদ্যুতাৰ দোকানত। চ' কি ক'ব দাদা, আহিব খাব আৰু নেকি? অঁ আহিব খাব, আমাৰ হোম ডেলিভাৰীও হয়। এইটো নাম্বাৰটো দিয়ে দিছে নহয়, ডেছক্ৰিপশ্যনত নাম্বাৰ থাকিব, অঁ চাই ল'ব থাকিব, ঠিক আছে। চ' গাইজ, ফাংচন ষ্টাৰ্ট হৈ গ'ল আৰু গাড়ী, আমাৰ চাউণ্ডৰ গাড়ীখনৰ ওপৰত উঠি পেলাই অকণমান ভিডিঅ' কৰিছোঁ মানে মানুহ কিমান হৈছে। চ' এতিয়া পটাপট চাউণ্ডৰ ওচৰলৈ যাওঁ আৰু। এয়া চব গাইজ, খগেন দাই গান গাইছে, খগেন মহন্ত। চ' অলপ দেৰি পিছতে মোৰ মৰমৰ মানে যোনজন চিংগাৰক মই বহুত ভাল পাওঁ, মানস ৰবীন, তেওঁ আহিব। আৰু মানুহ চাওক না গাইজ, কেনেকুৱা মানুহ, ভি মানে আমি লাষ্টবিলাক বাঁহ বান দি দিছোঁ, দিছেনে চাউণ্ডৰ ফালে আহি মানে মানুহ একদম বাঁহৰ ওচৰত আছে। বাকী এইফালে হেন্স পাৰ্টি গোটেইখিনি ৰেডি, আৰু এয়া খগেন দাই গান গাইছে, বহুত ভাল লাগিছে, মানে আল্টিমেট আৰু। আজি ফাংচন মজা লাগিছে, বহুত চিংগাৰ আহিছে গাইজ, চিংগাৰ বহুত আহিছে মুঠত আৰু। তৰা জ্বলে নয়ন মোৰ যে হৃদয় জ্বলে তোমাৰে নিবিৰ। চ' গাইজ, মানস ৰবীন দা আহি গ'ল আৰু, এতিয়া পূৰা গান গাই আছে, আপোনালোকে গান শুনক, মোৰতো মজা লাগিছে, ফুল ডিস্ক' গাইজ, লাইটিঙে চাবনে চাউণ্ডে চাব মজা লাগিছে। চ' মই অকণমান নাচোগৈ আপোনালোকৰ আৰু প্ৰগ্ৰেম চোৱা ঘৰ। ফাংচন শেষ হ'লে ব্লগ বনাবলৈ নহ'ল, এতিয়া আমি মাল লোড দি আছোঁ, এইবোৰ দেখিছে দুখন গাড়ীত ফুল ফুল মাল লোড হ'ব। তাৰপিছত আমি এতিয়া বহুতখিনি খালী হ'লেই আৰু, এইফালে আমাৰ অংকিত দাই এইফালে লো উঠাই আছে, এইফালে আমাৰ এখন গাড়ী ফুল হৈ গ'ল, এখন গাড়ী, চ' এখন গাড়ী ফুলৰ পৰা আছে। তো পটাপট গাইজ, আমাৰ চব বস্তুখিনি সোমোৱাই মেলি হৈ গ'ল, জাষ্ট এতিয়া ষ্টেবিলাইজাৰখিনি আছে আৰু, ষ্টেবিলাইজাৰখিনি ভৰাই ল'ম। আমাৰ লাইটিঙৰ আমাৰ দাদাহঁতৰ হৈছেগৈ আৰু, বাকী এতিয়া আমাৰ লোড দি হৈছেগৈ প্ৰায়। এইফালে আমাৰ আছে ডিপু, এইফালে চাইডে ডিপু এক্সট डिपो फिल्मा अंकित के साथ। आज की मजदूरी यही खत्म करते हैं, अगर तुम्हें वीडियो पसंद आए तो लाइक मारो यार, मुझे नहीं पता मुझे 2 मिलियन लाइक्स चाहिए कैसे ना कैसे करके, मुझे चाहिए, इतना झिला मैं कभी नहीं हूंगा अपनी पूरी जिंदगी में जितना इसमें झिला हूं, मुझे चाहिए ही चाहिए, तो लाइक मारो। और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। अब मैं भी जा रहा हूं, मुझे पैसों के पीछे भागना है, बाय।